হ্যালো মাই ডিয়ার স্টুডেন্টস ওয়েলকাম টু মাই ইউটিউব চ্যানেল ইউটিউব ভিডিওর যুগে দিয়ে পয়েন্ট থ্রির প্রশ্ন সমাধান অতি সহজভাবে কোয়েশ্চেন নাম্বার টু দ্য অফ ট্ৰেইনিং সেন্টার ইন লাষ্ট ফাইভ ইয়ার্স আৰ এস গিভেন ইন দা টেবল বিলো ইয়াৰ অর্থ যোৱা পাঁচ বছর সুইমিং ট্ৰেইনিং সেন্টারত অ্যাডমিশন লোৱা বা নাম ভর্তিকরণ করা ট্রেনী সংখ্যা তলৰ তালিকাত দিয়া হৈছে যেনে ইয়াতে লিখা হৈছে ইয়াৰ নাম্বাৰ অফ ট্ৰেইনি যেনে টু থাউজেণ্ড ফিনত ট্ৰেইনি বা প্ৰশিক্ষাৰ্থীৰ সংখ্যা এইদৰে আছে ইউজিং এপ্ৰোপ্ৰিয়েট স্কেল ড্ৰ দ্য বাৰগ্ৰাফ এণ্ড এনচাৰ দ্য ফলিং কুৱেশ্য উপযুক্ত স্কেল বা মাপন লৈ পেলাই বাৰগ্ৰাফ অংকন কৰা আৰু তলৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়া এতিয়া এই তথ্য হয় আমি অতি সহজ উপায়ত কিদৰে বাৰগ্ৰাফ অংকন কৰিব পাৰি তোমালোকে এতিয়া চাব পাৰিম বাৰগ্ৰাফ অংকন কৰিবৰ কাৰণে আমি প্ৰথমে এটা এই ভাৰ্টিকেল লাইন অংকন কৰিব লাগিব মই ভাৰ্টিকেল লাইন এইদৰে অংকন কৰিলোঁ তাৰপিছত এটা হৰিজেণ্টেল লাইন আঁকিব লাগিব তো হৰিজেণ্টেল লাইন মই এইদৰে অংকন কৰিলোঁ হৰেজেণ্টেল আৰু ভাৰ্টিকেল লাইন অংকন কৰাৰ পিছত আমি এইদৰে এই এক সেন্টিমিটার এক সেন্টিমিটার যত আছে আমি মার্ক করি ফলেও এনে মন করা এটা আমি উপর ফলে স্কেল লব লাগিব অর্থাৎ আমি ওয়ান কিমান লম তোমালকে ইয়াতে মন করা আটতকই কম আছে এতে ফোর হান্ড্রেড ফিফটি আর আটাইতক বেশি ট্রেনের সংখ্যা আছে সেভেন হান্ড্রেড গতিকে সেভেন হান্ড্রেড যাতে আমার জুড়ে সেইটা আমি চাবি সেই কারণে ইয়াতে মই স্কেল টু ইউনিট যদি তোমালোকে ওয়ান ইউনিট ইকুল তথাপিও হব স্কেল ইউনিট টু ফিফটি স্কেল মতে এটি আমি লিখি যাম এইটো ফিফটি ওৱান হাণ্ড্ৰেড ওৱান হাণ্ড্ৰেড ফিফটি টু হাণ্ড্ৰেড টু ফিফটি ছিক্স ফিফটি ছেভেন হাণ্ড্ৰেড গতিকে আমাৰ ছেভেন হাণ্ড্ৰেডলৈকে লাগিব তলৰ ফালে আমি ল'ব লাগিব ইয়াৰ বা বছৰ এতিয়া আমি যিহেতু দণ্ড হ'ব আমি দণ্ডবিলাকৰ মাজত গেপ থাকিব লাগিব তোমাৰ প্ৰথম বছৰটো আমি এইখিনিত লৈ ল'লোঁ অৰ্থাৎ এইটো মই টু থাউজেণ্ড ফ'ৰটিন বুলি লিখিলোঁ টু জিৰ' ওৱান ফ'ৰ ইয়াতে বাৰটো কি হ'ব তোমালোকে চোৱা টু থাউজেণ্ড ফ'ৰটিনত ট্ৰেইনৰ সংখ্যা হৈছে ছিক্স ফিফটি অৰ্থাৎ আমি চাব লাগিব ছিক্স ফিফটি ক'লৈকে আছে এইখিনিলৈকে ছিক্স ফিফটি আছে তোমালোকে ইয়াতে ছিক্স ফিফটিৰ চিধাকৈ এটা লাইন অংকন কৰিবা এইটো লাইন তাৰপিছত আমি বাৰ অংকন কৰিব লাগিব স্কেলপাত এই ধরে লই ফালে এটা লাইন আঁকিবা একে ধরে আরো একটা লাইন আঁকিব যাতে বার এটা হয় তো এটু টু থাউজেন্ড কারণে বার ফল এতে টু আমি গ্যাপ দি পেলাই এটু লিখিম টু থাউজেন্ড ফিফটিন এটু সেভেন হলে

সংখ্যা ফোর হান্ড্রেড ফিফটি ফোর হান্ড্রেড ফিফটি হয়েছে ইয়াতে স্কেলপার এই ধরে সিধা লবা ফোর হান্ড্রেড ফিফটির সিধাকই বারটু যিমান ওখলেগে হব উচ্চতা সেই উৎসতাতে আমি থে দিল ইয়ার পিছু তরল ফলে আমি দুই ফালে দুটা লাইন অঙ্কন করলে বারটার হয়ে যাব টু থাউজেন্ড সেভেন্টিন টু থাউজেন্ড সেভেন্টিন আমি আক গ্যাপ দিয়ে পেলাই এইটু টু থাউজেন্ড সেভেন্টিন গিয়ে ললো টু থাউজেণ্ড ছেভেণ্টিনত ট্ৰেইন সংখ্যা হৈছে আছিল ফাইভ হাণ্ড্ৰেড ফাইভ হাণ্ড্ৰেড হৈছে এইটো গতিকে আমি আগত ফাইভ হাণ্ড্ৰেডৰ চিধাকৈ বাৰডাল যিমান উচ্চতা হ'ব সেইটো আগত নিৰ্ণয় কৰি লওঁ তেতিয়া তলৰ ফালে জইন কৰিলে হৈ যায় তাৰপিছত আমি চাব লাগিব টু থাউজেণ্ড এইটিন টু থাউজেণ্ড এইটিনত আছে ছিক্স হাণ্ড্ৰেড গতিকে আকৌ এৰি পেলাই এক ঘৰ এৰি পেলাই এইটো টু থাউজেণ্ড এইটিন হ'ব এতিয়া টু থাউজেণ্ড এইটিনত আছে ছিক্স হাণ্ড্ৰেড ছিক্স হাণ্ড্ৰেড এইখিনিলৈকে যাব গতিকে ছিক্স হাণ্ড্ৰেড এনেকৈ যাব ছিক্স হাণ্ড্ৰেডৰ চিধাকৈ টু থাউজেণ্ড এইটিনৰ যিটো বাৰ হ'ব বাৰটো উচ্চতা হ'ব আমি তেওঁ তলৰ ফালে জইন কৰিব লাগিব জইন কৰাৰ লগে লগে আমি টু থাউজেন্ড এইটিন কি ট্রেনিং আসে তারও একটা বার পাব অলপ পেছ তোমালে এই অল্প ধুনিয়া করবরণে তোমাকে এনেডিং করবা এনে শেডিং পা। এইদরে গুটেই মোর বার এনেকে শেডিং কইল এইটা তোমালোকে সোয়া আমার 12 অংক করা হয়ে গেছে কিন্তু অলব লেখা ইনকমপ্লিট আছে লেখা কি ইফালে কি এবলে কইছে নাম্বার অফ ট্রেইল তোমালোকে সাইদোয়া আমার क्वेश्चनত আছে নাম্বার অফ ট্রেইলস অর্থাৎ আমি এদুserde লিখিব লাগিব নাম্বার অফ ট্রেইলি তোমালোকে क्वेश्चनে সোয়া এদে লেখা ইয়ার আমি ইয়ার কোনফালে ফালে লিখিলু ইয়ার লিখিলু তোর ফালে

টোটাল ট্রেনি বা পরীক্ষার্থীর সংখ্যা কিমান আসলে তো এই কি ধরে পাওয়া যাব স্বাভাবিকভাবে এইটুকু আমি পাম এই এইটা বছরের ট্রেনির সংখ্যা যোগ করে পেলায় ফোরটিনেড ফিফটি তার লগত যোগ হব টু থাউজেন্ড ফিফটিনতমিশন রয়েছে সেভেন হান্ড্রেড প্লাস টু থাউজেন্ড সিক্সটিনতমিশন হয়েছিল ফোর হান্ড্রেড ফিফটি এতে গোটাই যদি যোগ করো আমি পাম এইটিন হান্ড্রেড ট্রেনিস কোয়েশেন নাম্বার থ্রি দ্য স্টুডেন্ট হু লাইক ওর ডিসলাইক ডিফারেন্ট কালার্স আর গিভেন বিলো ইয়ার অর্থ বিভিন্ন রং ভাল আর আরো বেয়া পাওয়া সংখ্যা তালিকাত দিয়া আছে যেনে কালাৰছ হৈছে ব্লু গ্ৰীণ ৰেড ভাইলেট ষ্টুডেণ্টছ হু লাইক ইয়াৰ অৰ্থ ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা মানে ধৰি লওক কোনজন ছাত্ৰই কি ৰং ভাল পায় তলতীয়া ষ্টুডেণ্টবোৰ দূনত লাইক আৰু কোনবোৰ ছাত্ৰই বেয়া পায় যেনে ধৰি লোৱা ব্লু ভাল পোৱা কিমানজন চৈধ্যজন ছাত্ৰ ছাত্ৰী আকৌ ব্লু বেয়া পোৱা পোন্ধৰ সাতজন গ্ৰীণ ভাল পোৱা ছাত্ৰ ছাত্ৰী হৈছে পোন্ধৰজন আৰু বেয়া পোৱা হৈছে দহজন এইদৰে আছে তলত লিখা আছে ইউজিং এপ্ৰোপ্ৰিয়েট স্কেল ড্ৰ এবল বাৰগ্ৰাফ ইয়াৰ অৰ্থ উপযুক্ত স্কেল বা মাপনি ব্যৱহাৰ কৰি ডাবল বাৰগ্ৰাফ বা দ্বৈত দণ্ডলৈ অংকন কৰা এতিয়া দ্বৈত দণ্ডলৈ কিদৰে অংকন কৰা হ'ব আপোনালোকে এতিয়া দেখা পাবা বাৰগ্ৰাফ অংকন কৰিবৰ কাৰণে আমি প্ৰথমে এটা ভাৰ্টিকেল বা উলম্ব অক্ষ আকি লওঁ এইখিনিলৈকে আমাৰ এইখিনিৰ ফ'লে হৈ যাব তোমালোকে গম পাই যাবা আকৌ এটা এই ফৰেজেনডাল লাগিব ফৰেজেণ্টেল লাইনডাল মই এইদৰে আঁকিলোঁ যদি পিছত লাগে মই বঢ়াই দিম বৰ্তমান মই অলপ কমকৈ আঁকিলোঁ এতিয়া তোমালোকে চোৱা আমি ইয়াতে চিন দিব লাগিব প্ৰতিটো ইউনিটৰ যিটো ব্যৱধান এইদৰে চিন দি যাব লাগিব তলৰ ফালেও তোমালোকে চিন দি যাবা এতিয়া আমি চাব লাগিব যে স্কেল কি লওঁ তোমালোকে ইয়াতে চোৱা যে ভালপোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা আটাইতকৈ বেছি কিমান আছে পোন্ধৰ আৰু আটাইতকৈ কম পাছ ত' যিহেতু ফিফটিন আটাইতকৈ বেছি গতিকে স্কেলটো মই ইয়াতে ওৱান হিচাপত লওঁ যিধৰণে যেনে ওৱান ইউনিট ইকুৱেল টু ওৱান ষ্টুডেণ্ট স্কেলটো তোমালোকে ওপৰৰ ফালে লিখিবা বা তলৰ ফালে লিখিব পাৰা স্কেল ওৱান ইউনিট ইকুৱেল টু ওৱান ষ্টুডেণ্ট তাৰমানে এক এককে এজন ছাত্ৰক বুজাইছে এতিয়া ইফালে লিখি ল'ম ভাৰ্টিকেলৰ ফালে জিৰ'ৰ পৰা আৰম্ভ কৰি জিৰ' ওৱান টু থ্ৰী ফ'ৰ ওপৰত ফিফটিন আৰু তাৰ ওপৰত আমি এটা এৰ' দিম তলৰ ফালে আমি এতিয়া একো নেলেখো যেনেকে যিদৰে প্ৰয়োজন হয় আমি সেইদৰে লিখিম এতিয়া তোমালোকে মন কৰা প্ৰথমে দিয়া আছে ব্লু তোমালোকে চোৱা ব্লু ভাল পোৱা চৈধ্যজন আৰু বেয়া পোৱা সাতজন কিন্তু এই ব্লুৰ ভাল পোৱা বেয়া পোৱা আমি একেলগে অংকন কৰিম মানে ওচৰে ওচৰে যেনে প্ৰথমে যদি আমি ভাল পোৱাটো চাওঁ ষ্টুডেণ্ট হু লাইক ভাল পোৱা চৈধ্যজন আমি চাব লাগিব ফৰটিন আছে এইখিনি গতিকে ফ'ৰটিনৰ চিধাকৈ এডাল লাইন আঁকিব লাগিব মই এইটো লাইন আঁকিলো তাৰপিছত তলৰফালে জইন কৰিব লাগিব এই বাৰটো বা দণ্ড পাব কাৰণে তাৰপিছত তোমালোকে চোৱা বেয়া পোৱা আছে কিমান সাতজন বেয়া পোৱা সাতজনটো ছেভেন আছে ইয়াতে চেভেনৰ চিধাকে এটা বাৰ অংকন বাৰডাল যিমান ওপৰলৈ যাব এইটো অংকন কৰোঁ

গ্রীন তোমালকে চা হায় ফিফটিন গতি ফিফটিন হয়েছে এইখান থেকে আছে আমি ওপর লাইনটা আপনি দিয়ে কি দণ্ডার যাব এইটুকু তলৰ ফালে জয়েন কৰিলে আমি দণ্ড পাই তো মই দণ্ড পালো এতিয়া চাইলো গ্রীনরে আক বে বেয়া জন দশ আছে ইয়াতে টেনৰ সিধা লৈ পলাই দণ্ডৰ উচ্চতম লৈ লৈ আগত তাৰ পিছত এইদৰে জয়েন কৰিলে আমি দণ্ড পাই যাম তো এই দুটা মিলি হৈছে গ্ৰিল দুটা একেলগে থাকে কাৰণে এটো ড্ৰাবল বাৰ ডায়াগ্ৰাম বুলি কোৱা হয় পিছত আমি সাম ৰেড এটা আকো অল অফ স্পেস এৰি দিব লাগিব আর রেড কারণে আর রেড হবো এই দুটার মাঝে এতিয়া ৰেড আছে ভাল পোৱা বাৰজন গতিকে আমি টুৱেলভ চাব লাগিব টুৱেলভ হৈছে এইটো গতিকে টুৱেলভৰ চিধা কৰি আমি আগত দণ্ডৰ হাইটটো লৈ লওঁ তাৰপিছত আমি তৰফালে যদি জইন কৰোঁ আমি পাই যাম বাৰ আকৌ ৰেডৰে ভাল নোপোৱা চাদু স্বাদী হৈছে ছয়জন ছিক্স হৈছে এইটো গতিকে ছিক্সৰ চিধা বাৰৰ হাইটটো ড্ৰ কৰি

লাইন আঁকি তলৰ ফালে দিলে আমি বাৰ পাই যাম এইটো হৈছে এইবিলাক হৈছে নাম্বাৰ অফ ষ্টুডেণ্ট আমি লিখিব লাগিব নাম্বাৰ অফ ষ্টুডেণ্ট বাৰ ড্ৰাগ্ৰাম অংকন কৰা হৈ গল কিন্তু তোমালোকে চোৱা যে এটা ব্লু কারণে দুটা বার হল কিন্তু দুটা বার কি কি অ্যাকচুয়ালি এটা বার হচ্ছে স্টুডেন্ট হু লাইক আর এটা স্টুডেন্ট হু ডু নট লাইক তো প্রথম দুই জন স্টুডেন্ট হু লাইক আমি এতে দুটা কারণে ব্ল্যাক ব্ল্যাক শেডিং লব লাগি ব্যবহার করার নামে এটা ব্ল্যাক শেডিং লব পারো ডট ডট দিও পারো এই ধরে যাব লাগিবে এতিয়া এই ধরনের শেডিং দিয়ার পিছত কোনটো কি বুঝাইছে সেটা কিন্তু আমি উল্লেখ করব লাগবে যে মই সেই কারণে ইয়াতে দুটা ইন্ডেক্স লই লও এইটো এটা আর এটা হচ্ছে এইটো এটা এই সিনটো আমি এনেকে দিছি গতিকে ইয়াতে মই এনেকে দি দিও আর এটা সিন ডট ডট দিয়া হইছে গতিকে এইটো এনেকে ডট ডট এতিয়া এই ধরনের শেডিংটো কি বুঝাইছে ষ্টুডেণ্ট হু লাইক ইয়াতে লিখিব লাগিব ষ্টুডেণ্ট হু লাইক এই ধৰণৰ ছেটিংটো দিয়া হৈছে ষ্টুডেণ্ট হু ডু নট ল অৰ্থাৎ আমি ছেটিংটো চাই গম পাম এই ধৰণৰ ছেটিং হৈছে লাইক কৰা বা ভাল পোৱাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু এই ধৰণৰ দৰ ডৰ দিয়াটো ভাল নকওঁ তোমালোকে তোমালোকৰ ইচ্ছামতে বেলেগ ধৰণৰ ছেডিঙো দিব পাৰা ডিয়াৰ ষ্টুডেণ্ট গণিত বুঝি পাইসা না নাই কমেন্ট করে জনাব যদি ভিডিওটি ভালো লাগে বেলেগুলো সেয়ার করা লাইক আর সবসক্রাইব করা থ্যাংক ইউ